तो well hello guys, it's your boy Bhaskar and you are watching Bhaskar Jyoti vlogs. তো আৰু একবাৰ লগ পালোঁ মোৰ ভ্লগত তো ভিডিঅ'টো চাব অন্তিমলৈ আজি ক'তো নাযাওঁ জাষ্ট এটা কিবা মানে ট্ৰায়েল কৰিম দেখা হ'ব অলপ পিছলৈ ট্ৰায়েল এটা কিবা মানে নিউ কি বুজাম এতিয়া अरे कहना क्या चाहते हो তো গাইজ ভিডিঅ'টো অন্তিমলৈ চাব অলপ ছাপোৰ্ট দিব বহুত দিন পিছত মানে ট্ৰাই কৰি আছোঁ ডেইলি ব্লগটো দিব নোৱাৰিম মোটামুটি সপ্তাহত দুটামান দিম আৰু তো সপ্তাহত দুটা তিনিটা কৰি থাকিব মেক্সিমাম দুটা তিনিটা কেতিয়াবা আহি যাব পাৰে যদি ক'ৰবাত যাওঁ বা কিবা তো দি থাকিব ট্ৰাই কৰিম আৰু তো ভিডিঅ'টো চাই থাকক দেখতে ৰহ মই ফ্ৰেছ হৈ আহি ইয়াক ৱেইট কৰোঁ নাহিয়ে পাই সি মাজতে গম নাপাওঁ তো দেখো তো এতিয়া মই ৰেডি হ'লোঁ ফ্ৰেছ চেছ হৈ তো সিও আহিব ওলাইছে এতিয়া মানে মই গাঁও দিব যোৱা আগত সি মোক কল কৰিছিল তো এইবাৰ মই কল কৰোঁ একবাৰ আহিব ওলাইছে না তো ওচৰতে যাম বেছি দূৰ নহয় ওচৰতে তো আহি আমি পাই গ'লোঁ আমাৰ মন্দিৰৰ ইয়াত তো চাওক তো এতিয়া ড্ৰোন উৰাম ওপৰত যাম ওপৰত যাই পেলাই এতিয়া ড্ৰোন উৰাম তো এইজন আমাৰ ড্ৰোনৰ মালিকজন ধ্ৰুৱদা মালিক নহয় ভাই এই পঢ়বি তো এনেই আৰু আপোনালোকক মানে অলপ সকলোকে মানে মনোৰঞ্জন দিবৰ কাৰণে সেইবিলাক লৈছোঁ এইবিলাক বস্তু এটা চখ থাকে আৰু সকলোৰে লগত কিবা এটা চখ থাকে তো মই আজি ট্ৰাই কৰোঁ ট্ৰাই কৰাৰ পিছত মোৰো ডিচেম্বৰৰ লাষ্ট মানত আহি যাব পাৰে আৰু এখন তো ৱেইট ফৰ ডেট তো এতিয়া ওপৰত যাম ওপৰত যাই ড্ৰোন উৰাম চাই থাকক গাইজ আমাৰ মানে আঞ্চলিকৰ যোনটো আটাইতকৈ ডাঙৰ সত্ৰৰ গোসাঁইটো ইয়াতে আমাৰ বছৰৰ মূৰত একবাৰকৈ ওলায় মানে হোলীৰ টাইমত তো দেউল উৎসৱ হয় ইয়াত তো এতিয়া এই দাদাজনৰ লগত আহিলোঁ গৰম লাগি গ'ল পূৰা একদম মানে অলপ ঠাণ্ডা পানী হ'ব আৰু গৰম লাগিছে তো এতিয়া ড্ৰোনখন উৰাম ড্ৰোনটো ওলাব এতিয়া উৰাম তো ক্লিপকেইটা ভাবিছোঁ আজি মই ল'ম ট্ৰাইও কৰোঁ এইটোৱে ট্ৰাই লৈ কথাই কৈছিলোঁ মই আগতেও তো আজি ট্ৰাই কৰিম ড্ৰোন তো দেখো তো এইখনে হ'ল ড্ৰোনখন তো ইয়াৰে মডেলটো কি আছিল মডেলটো DJI Mini 3 Pro তো ইয়াৰে মডেলটো হ'ল DJI Mini 3 Pro এতিয়া উৰাম এইখন তো চাই লওঁ মানে ছেটিংছখিনি আগতে ইয়াৰ পৰা মানে সুধি লওঁ কেনেকৈ কি উৰাব লাগে ফাৰ্ষ্ট টাইমটো তো এতিয়া উৰাম তো চাই থাকক ড্ৰোন শ্বটবোৰ এতিয়া মই চিনেমেটিকত দেখাই দিম তো চাব বঢ়িয়াকৈ চাব তো 1 2 3 চাওক Experience it all. Experience the feeling. See it all. I can see a light shining on out of the dark, breaking through the clouds. It all begins right now. It starts. Nothing like I've ever experienced. It's nothing like I've ever seen. Experience it all. Experience the feeling right now. I spread my wings and fly into a sea of blue and white. Now with open eyes, I can truly feel alive. তো ভাস্কৰ ভাইয়ে উৰাই আছে ড্ৰোনখন পাৰিছোঁ বহুতখিনি পাৰিছোঁ আজি
আর সিনেমেটিক মুড পুরা ফুল সিনেমেটিক মুড দি আছে পুরা একদম পুরো যাইছে আর ড্রোনখন কেপাচিটি বহুত ওপৰত গৈ গান এতে 37 মিটাৰ ওপৰত আছে 37 মিটাৰ ওপৰত গৈছে তো আপোনালোকে টুকি নাপাব মানে মোবাইল কেমেৰা দি হয়তো আপোনালোকে ড্ৰোন শ্বটতে মানে চিনেমেটিক ভিডিঅ'টোত মানে উপভোগ কৰি থাকক তো মই ড্ৰোন উৰালোঁ এতিয়া ধুবদাও উৰাই আছে ড্ৰোন তো ড্ৰোনখন এইখন ওপৰত এতিয়া দুই এটা ক্লিপ সিও ল'ব তো মোৰখিনি কেনে লাগিল ক'ব কমেণ্টত জনাব ফাৰ্ষ্ট টাইম উৰালোঁ তো লাহে লাহে কেতিয়াবা মাজে মই উৰাই থাকিম তো ভিডিঅ'টো যদি ভাল লাগিছে লাইক ছাবস্ক্ৰাইব এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব তো টিল দেন বাই বাই চি ইউ ইন দ্য নেক্সট ব্লগ Experience